নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডি পি ইনফ'ৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ চাৰিদেসকল এই ভিডিঅ'টোত বন্ধ সম্পৰ্কেও এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব খুজিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই ইনফৰ্মেশ্যনখিনি ভালদৰে জানি ল'ব লগতে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়োঁ চাৰিদেসকল কাইলৈ অৰ্থাৎ দুই এপ্ৰিল দুহেজাৰ পঁচিছ তাৰিখে কামৰূপ জিলা আৰু গোৱালপাৰা জিলাৰ ৰাভা হাছং স্বায়ত্ত পৰিষদৰ অন্তৰ্গত সমষ্টিসমূহত যি ৰাভা হাছং স্বায়ত্ত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হ'ব সেই নিৰ্বাচনৰ বাবে দুই এপ্ৰিল দুহেজাৰ পঁচিছ তাৰিখে বন্ধ ঘোষণা কৰা হৈছে আৰু সেইদিনাখন ৰাভা হাছং স্বায়ত্ত পৰিষদৰ যি পৰিষদীয় অঞ্চল সেই পৰিষদীয় অঞ্চলত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে আৰু ইয়াত চৰকাৰী বেচৰকাৰী সকলো অনুষ্ঠান লগতে চাহ বাগিচা আদি সকলো বন্ধ থাকিব বুলি কোৱা হৈছে গতিকে ছাৰ বাইদেউসকল এই গুৰুত্বপূৰ্ণ কথাখিনি এই ভিডিঅ'টোৰ জৰিয়তে অতি চমুকৈ জনাবলৈ চেষ্টা কৰিলোঁ ধন্যবাদ